Nagaland pisot aji ahomot uposthit hoise Rahul Gandhi Amguri ahom Nagaland himantoborti Halwatigot pua 9 bojar jehetu uposthit hoise odi punpotia samprosad ei muhurtot ami apalokok dekhuaisu Hibohagor Halwatigot itimotte uposthit hoise Congress neta Rahul Gandhi aru Bharat joro nyay jatra aji arambho hoisil Manipuror Impholor pura aru he jatra aji dintot ahomor pura arambho hobo Nagalandor pisot ahomot itimotte uposthit hoise Congress neta goraki jehetu ahomot ase 14 khon koluk hobo samostar samantral hobe Uttor Purbancholor 25 khon akhon এতিয়া তৎপরতা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ বিজেপি এফালে তৎপরতা গ্ৰহণ কৰিছে আনফালে ইয়া কংগ্ৰেছৰ নিজাববীয়াকৈ তৎপরতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ইয়া কংগ্ৰেছ নেতা ৰাহুল গান্ধী সংগ দিছে ৰকিবুল হুসেনো কংগ্ৰেছৰ শীৰ্ষ নেতাসকল উপস্থিত আছে আমি ইতিমধ্যে আপোনালোকক পুনপটীয়া সম্প্ৰচাৰত দেখুৱাইছো আৰিয়া পুনপটীয়াকৈ আমি দেখুৱাইছো কংগ্ৰেছ নেতাগৰাকী ইতিমধ্যে আদৰণি জনোৱা হৈছে সাংসদ গৌৰৱ গগৈকো দেখিবলৈ পোৱা গৈছে ৰকিবুল হুসেন দেখিবলৈ পোৱা গৈছে আমি পুনে পুনে কৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক অমৰ ডেকাৰ সৈতে সংযুক্ত হৈছো অমৰ ডেকা ইতিমধ্যে যেতিয়া শিবহাগৰ সেই স্থানত উপস্থিত হৈছে গতিকে ভাৰত জৰো যাত্ৰা কি ধৰণে আৰম্ভ হ'ব কি ধৰণৰ কাৰ্যসূচী হ'ব সেয়া আমি জানিব বিচাৰিছো হয়ছক ভাৰত জৰো ন্যায় যাত্ৰা ইতিমধ্যে উপস্থিত হৈছে অসমত রাহুল গান্ধীয়ে মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ কৰিছিলে ইম্ফলৰ পৰা আৰম্ভ হোৱা যাত্ৰা ইম্ফলৰ পৰা নাগালেণ্ড পৰা তুলি যিটো ডাকঘৰ নাগালেণ্ডৰ তুলি ডাকঘৰৰ পৰা আজি ৰাতিপুৱা 8 বজাত আৰম্ভ কৰিছিলে আৰু এই মুহূৰ্তত প্ৰৱেশ কৰিছে অসমৰ ভূমিত হালুৱাটিঙত আহি উপস্থিত হৈছে হালুৱাটিঙৰ এই স্থানতে রাহুল গান্ধীৰ ওচৰত আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পতাকা অৰ্পণ কৰা হ'ব হস্তান্তৰ কৰা হ'ব আৰু এই পৰম্পৰাটো তেওঁলোকে ভাৰত জৰো যাত্ৰাৰ পৰা অক্ষুণ্ণ ৰাখিছে যেতিয়া এখন ৰাজ্যৰ পৰা অন্য এখন ৰাজ্যত প্ৰৱেশ কৰে তেতিয়া সেই দ্বিতীয়খন ৰাজ্যৰ যিসকল কংগ্ৰেছৰ শীৰ্ষ নেতা আছে বা কংগ্ৰেছে আনুষ্ঠানিকভাৱে তেওঁৰ ওচৰত ৰাষ্ট্ৰীয় পতাকা অৰ্পণ কৰে আৰু এই কাৰ্যসূচীৰ ব্যতিক্ৰম নহয় এয়া ৰাহুল গান্ধী আহি উপস্থিত হৈছে বৰ্তমান মঞ্চত যদি আমি দেখুৱাব পাৰোঁ ৰাহুল গান্ধী আহি উপবিষ্ট হৈছে আৰু তেওঁক ইতিমধ্যে আদৰণি জনাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা তাৰ লগতে যিসকল জ্যেষ্ঠ নেতা আছে সাংসদ গৌৰৱ গগৈ সাংসদ প্ৰদ্যুত বৰলৈ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী কমলাক্ষ দেৱ পুৰকাশ্য বিধায়ক ৰকিবুল হুছেইন সকলো উপস্থিত আছে আৰু তেওঁলোকে আনুষ্ঠানিকভাৱে ইয়াত ৰাষ্ট্ৰীয় পতাকা অৰ্পণ কৰাৰ পিছতে ইয়াৰ পৰা আমগুৰিলৈ যাব আমগুৰিত তেওঁলোকে কিছু সময় আমগুৰিত আচলতে তেওঁলোকে এই যাত্ৰা আমগুৰিত কিছু সময় তেওঁলোকে পদযাত্ৰা কৰিব আৰু তাৰপিছতেই তেওঁলোক পুনৰ আগবাঢ়িব মই পুনৰ উল্লেখ কৰিছোঁ এই যাত্ৰাটো যদি আমি চাওঁ ইতিমধ্যে উল্লেখ কৰিছে যে ইয়াৰ পূৰ্বৰ যিটো যাত্ৰা আছিলে সম্পূৰ্ণ পদযাত্ৰা আছিলে দ্বিতীয় যিটো ভাৰত জৰো যাত্ৰা অৰ্থাৎ ভাৰত জৰো ন্যায় যাত্ৰা ভাৰত জৰো ন্যায় যাত্ৰা সম্পূৰ্ণ পদযাত্ৰা নহয় তেওঁলোকে পদযাত্ৰাৰ লগতে বাছ যাত্ৰা কৰিব গতিকে হালুৱাটিঙৰ পৰা তেওঁলোকে যিটো আমগুৰি অঞ্চললৈকে তেওঁলোকে পদযাত্ৰা কৰিব আমগুৰি অঞ্চলত তেওঁলোকে পদযাত্ৰা কৰিব কিন্তু ইয়াৰ পৰা আমগুৰিলৈকে বাছ যোগে আগবাঢ়িব যদি হেমন্তই যদি দেখুৱাব খোজে আনুষ্ঠানিকভাৱে আমি দেখুৱাম যিসকল কংগ্ৰেছৰ সমৰ্থক আছে সেই সমৰ্থকসকল বিভিন্ন স্থানৰ পৰা আহিছে আৰু তেওঁলোকে এইদৰে ৰাষ্ট্ৰীয় পতাকা হাতত লৈ অংশ লৈছে আমি পোনপটীয়াকৈ দেখুৱাই আছো এই দৃশ্য ইয়াৰ পিছতে এই পতাকা হস্তান্তৰ কাৰ্যসূচী চলিছে পতাকা হস্তান্তৰ কৰা হৈছে ৰাহুল গান্ধীৰ হাতত পতাকা অৰ্পণ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং মই পুনৰ আমাৰ দৰ্শকক জনাব বিচাৰিছো যে
এই হালুৱাটিঙৰ অঞ্চলৰ পৰা হালুৱাটিঙৰ পৰা আমগুৰি লৈকে বাছজুগে আগবাঢ়িব ৰাহুল গান্ধীৰ এই যাত্ৰা আৰু তাৰ পিছত আমগুৰিত তেওঁ কিছু পদযাত্ৰা কৰিব আমগুৰিৰ পৰা পুনৰ আগবাঢ়িব আৰু 12 বজাত যুগৰহাটৰ যি পুথিনদী অঞ্চলত কিছু বিৰতি ল'ব আৰু তাতে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব আৰু 2 বজাৰ পৰা পুনৰ এই যাত্ৰা আৰম্ভ হ'ব সময় শিবসাগৰ হালুৱাটিঙত উপস্থিত হৈছে আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক হালুৱাটিঙৰ পৰা দেখুৱাই গৈছোঁ।